পঢ়া শুনা কৰিছিলি নে বাৰু? কি ফালতু কথা কয় তই, পঢ়া শুনা নকলে চাকৰি পাওঁ নেকি? এনে তোক মাষ্টৰে পঢ়াইছিল নে চকীদাৰে পঢ়াইছিল? কি ফালতু এ তই, মই যে ফাইলত কাম কৰি থাকো এইবিলাক নেদেখা। ছাৰে দিয়ে তই কপিহে কৰ, আখৰৰ ভাজত আখৰ লিখাটো পঢ়া শুনা কৰা বুলি নকয়। কি অক্ষয়।